দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনার জুনুকা জোনাকে জোনাকে এধারে এধারে শিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতি নে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি ও শকুন্তলা ও শকুন্তলা ইমান মৰম ইমান কেয়াৰ লওঁ যেন তোৰ প্ৰেমতহে বান্ধ খাই যায়, তাৰপিছত শেৱালি এটাক কমপ্লিটলি পাহৰি যাব। তই ঠিকেই কৈছ, মই তেনেকুৱাই কৰিব লাগিব। মোক একেবাৰে আঁতৰি যাব লাগিব চিঠাই জীৱনৰ পৰা। তাই পৰি যাওঁতে ধৰোঁতেও মোক লাজ দিছে। কি? অঁ কমল, মানে তাই তোক পাহৰি নতুনকৈ জীৱনটো আৰম্ভ কৰিছে। মই এতিয়া কাৰোবাৰ পত্নী, মোৰ স্বামী আৰু সন্তান আছে, গতিকে উদয়নৰ কথা ভবাটোও মুঠতে পাম। মই এতিয়া মাথো মোৰ মানুহজনৰ, মোৰ হৃদয়ত মাথো এজন মানুহৰ বাবেই প্ৰেম আছে, সেইজন হৈছে মোৰ স্বামী। মা, আজি বিনোদন ঘৰলৈ ঘূৰি আহিব, মই সি অহালৈয়ে অপেক্ষা কৰি আছোঁ। সি অহাৰ লগে লগে মই শকুন্তলাৰ সকলো কথা কৈ দিম। সিদিনা তাই মোক সকলোৰে আগত অপমান কৰিছিলে, আজি ময়ো কৰিম। এতিয়া মোৰ প্ৰতিশোধ লোৱাৰ সময় আহিছে। মা, বাহ, ভাইটিয়ে ফোন কৰিছিল, এয়াৰপোৰ্টলৈ আহি থকা বুলি কৈছে। হয় নেকি? আমাৰ কোম্পানীৰ ওপৰত থকা অভিযোগটো ভুল বুলি প্ৰমাণিত হ'লনে? সেই বিষয়ে সি মোক একো কোৱা নাই, আহি পালেহে ক'ম বুলি কৈছে। পিছে সি মোক এটা কথা ক'লে। কি কথা? কোনোবাই গোপনে আমাৰ কোম্পানী অন্যায় কৰি আছে। কোন হ'ব পাৰে বাৰু? ময়ো একো ধৰিব পৰা নাই। আচৰিত কথা। আচৰিত কথাই বাৰু, সি আহি লওকচোন, তাৰ মুখৰ পৰাই সকলো গম। তাকেতো, সি সোনকালে আহি পালেই হয় আৰু। তই যদি মোৰ বোৱাৰী হলিহেঁতেন বৰ সুখী হ'লহেঁতেন আই। বৰমা, হয় দে, মই আৰু বৰ্তাৰে তাক ইমানকৈ সুধি আছোঁ, বোলো বিয়াখন পাত, আমাকতো লগ এটা লাগে ঘৰখনত, কিন্তু সি আমাৰ কথাই নুশুনে। বৰমা, শংকৰদাই আপোনালোকক কোনো ছোৱালীৰ কথা কোৱা নাই। ইমান সুধিছোঁ, বোলো কোনোবা আছে যদি ক, আমাৰনো কি, সি যাকে পচন্দ কৰে তাকে বিয়া পাতি দিম, এতিয়া ক'লেহে। মানে শংকৰদাই মোক যি কৈছিল চব মিছা আছিল, সকলো মনে সজা আছিল। এই তই তাক বুজাবিচোন। ঠিক আছে দিয়ক বৰমা, মই ক'ম। হ'ব দে, এতিয়া চুলিখিনি বান্ধি দে। কোন আহিছে চাচোন? অ বৰমা, বৰমা কোন আহিছে? মানুহ এজন আহিছিল, লেফাফা এখন দি গৈছে। কি এইটো?
নাজানো নহয়, কিবা কাগজ পত্ৰ আছে চাগে, সৰুদাক দিবলৈ কৈছে। শেৱালী, কি হ'ল, কথা পাতিলি নে? কি ক'লে বৰমাই? মই বৰমাক সুধিলোঁ, শংকৰে ঘৰত কোনোবা ছোৱালীৰ কথা আলোচনা কৰে নাই তাকো সুধিছিলোঁ। কিন্তু বৰমাই মোক উল্টাই ক'লে বৰমাহঁতেহে বোলে শংকৰদাক জোৰ কৰে, তেওঁ বোলে এই বিষয়ে একোৱেই নকয় জাননে। তাৰমানে আচল কথাটো এইটোহে। ঐ, মই অলপ আগতে শংকৰদাক বিকিদাৰ লগত এইফালে যোৱা দেখিছিলোঁ। হয় নেকি? অঁ, তেন্তে এটা কাম কৰ, আমি সেইখিনিলৈকে ওলাই যাওঁ বোল। শংকৰদাইটো এনেও এইফালেদিয়ে ঘৰ আহিব, মই তেতিয়া তেওঁক ভালকৈ সুধিম মোক ইমানকৈ ফাঁকি দিয়াৰ কাৰণটো কি। এতিয়া বল বল। শংকৰদা দেখোন এতিয়ালৈকে আহি পোৱা নাই। আহিব ৰচোন, বহুত দেৰি হ'ল নহয়, আমি নহ'লে গৈ থাকোঁ বল, ঘৰত চিন্তা কৰি থাকিব। ৰ'না অকণ সময়হে, মই জানো তেখেত নিশ্চয় আহিব। ঐ, সেইফালে চা, শংকৰদা আহিছে। শুনচোন, তই এইকণতে ৰ, মই আহি আছোঁ। তাক ঠিক চিৰি থৈ আহিবি, বুজিছ নাই? তই? অঁ, মই। তই ইয়াত যে? মই আপোনাৰ সকলো কথা গম পাইছোঁ। আপুনি মোক কোৱা এটা এটা কথা যে মিছা, সেইবোৰ চব ধৰা পৰিছে। আপুনি কেনেকুৱা এজন ঠগ প্ৰবঞ্চক, এই কথা আপোনাৰ মাৰ লগত পাতিয়েই মই গম পাইছোঁ। মই এনেকুৱা কি ভুল কাম কৰিছিলো যে আপুনি মোক ইমান ডাঙৰ শাস্তি দিলে? মই এতিয়া তোক ক'ব নোৱাৰো, মাত্ৰ তোক এটা কথাই কওঁ, মই তোক ভাল নাপাওঁ। কিয় কিয় ভাল নাপায় আপুনি মোক? সেইবোৰ ক'ব নোৱাৰো মই, মোৰ প্ৰশ্নৰ উত্তৰ লাগিবই, কওক মোক কিয় ভাল নাপায়। মই ক'ব নোৱাৰো, কৈছো নাই? তুমি বুলিলে আও হিজুনে বরণ হলাই। আজিকালি টকা থাকিলে সকলো কিনিব পাৰি, আনকি প্ৰেমো। ৰাইট, পইচা থাকিলে সকলো আছে। আৰু যাৰ তাত পইচা নাই তাৰ একোৱেই নাই। এতিয়া তই চাই থাক দাদা, মই কেনেকৈ শংকৰৰ মনৰ পৰা শেৱালীক একেবাৰে আঁতৰাই পঠাম। কি কৰিবি তই? চোৱা, মইতো তোমাৰ কাৰণে আনিছো, পচন্দ হৈছেনে? বৰ ধুনীয়া লাগিছে, কিন্তু ইমান দামী বস্তুটোনো কিয় আনিব লাগে? বিকজ তুমি মোৰ ৱাইফ।
আৰু মই তোমাৰ কাৰণে এইখিনি কৰিব পাৰোঁ। তথাপিও এইটো তোমাৰ আঙুলিত ধুনীয়া লাগিব বুলিহে লৈ আহিছিলোঁ। আৰু চোৱা, সঁচাকৈ ধুনীয়া লাগিছে। মই আপোনাৰ সকলো কথা গম পাইছোঁ। আপুনি মোক কোৱা এটা এটা কথা যে মিছা, সেইবোৰ চব ধৰা পৰিছে। আপুনি কেনেকুৱা এজন ঠগ প্ৰবঞ্চক, এই কথা আপোনাৰ মাৰ লগত পাতিয়ে মই গম পাইছোঁ। আপুনি মোৰ লগত কিয় এনেকুৱা কৰিলে? মই এনেকুৱা কি ভুল কাম কৰিছিলো যে আপুনি মোক ইমান ডাঙৰ শাস্তি দিলে? কিয় ভাল নাপায় আপুনি মোক? সেইবোৰ ক'ব নোৱাৰো মই। মোক মোৰ প্ৰশ্নৰ উত্তৰ লাগিবই। কওক, মোক কিয় ভাল নাপায় আপুনি? ক'ব নোৱাৰো বুলি কৈছো নাই? আৰু দাদা পঢ়ি আছা? দেউতাই নতুন নতুন খেলনা বস্তু আৰু খোৱা বস্তু আনিছে, ব'লাচোন চাওঁ। ব'লা। ঐ ভণ্টি, এইফালে কি হ'ল? আজি শংকৰৰ পৰা ব্ৰেইন ৱাশ্ব কৰি দিছোঁ, সি এবাৰতে চিধা হৈ গৈছে। কি ক, এতিয়া চাগে শংকৰৰ মূৰৰ পৰা শেৱালী নামৰ ভূতটো আঁতৰি গ'ল। নাটৰলৈ জানো কিবা বেলেগ উপায় আছে। এতিয়া শংকৰে ভালদৰে বুজিব কাৰ লগত থাকিলে লছ আৰু কাৰ লগত থাকিলে প্ৰফিট। বুজিলেই নহয়, আজিকালি টকা থাকিলে সকলো কিনিব পাৰি, আনকি প্ৰেমো। ৰাইট, পইচা থাকিলে সকলো আছে। আৰু যাৰ তাত পইচা নাই তাৰ একোৱেই নাই। এতিয়া তই চাই থাক দাদা, মই কেনেকৈ শংকৰৰ মনৰ পৰা শেৱালীক একেবাৰে আঁতৰাই পঠাম। কি কৰিবি তই? জাষ্ট ৱেইট এণ্ড ৱাচ। অ'কে, শংকৰৰ মনৰ পৰা মই শেৱালীক একেবাৰে আঁতৰাই পঠাম। আৰু শেৱালীও শংকৰৰ দুখত কিমান কান্দিব লাগিব চাই থাক। মানে? মানে মই শেৱালীৰ চকুৰ আগতেই শংকৰৰ লগত বিয়া হ'ম। আৰু আমাৰ বিয়াৰ দিনটোৱেই হ'ব শেৱালীৰ কাৰণে এটা অভিশপ্ত দিন। তাই শংকৰক নোপোৱাৰ দুখত কান্দিব আৰু মই শংকৰক গোটেই লাইফ পোৱাৰ সুখত আনন্দ কৰিম। বুজিলোঁ, তোৰ মনৰ ইচ্ছা সোনকালে পূৰণ হ'ব। সেইদিনটোলৈ বেছি দিন নাই। ভাইটি, অয়নৰ এডমিশ্যন হ'ল। হয় নেকি? তই পুনে যোৱাৰ কাৰণে মই শকুন্তলাকে প্ৰিন্সিপালৰ ওচৰলৈ লৈ গ'লোঁ। তেন্তে ঠিকে আছে। আচ্ছা, এতিয়া কোৱাচোন কোম্পানীৰ কথা। বৰাই আমাৰ কোম্পানীৰ এগেইনষ্টত দিয়া কমপ্লেইনখিনি মই বৰ্ড মিটিঙত গোটেইখিনি ক্লিয়াৰিফাই কৰিলোঁ। মানে? মানে তেখেতৰ কোম্পানীত ডুপ্লিকেট প্ৰডাক্ট ছাপ্লাই হোৱাটো সঁচা। হোৱাট? কিন্তু আমি ডেলিভাৰী কৰোঁতেতো চব ঠিকেই আছিল। এয়া নিশ্চয় কোনোবা তৃতীয় পক্ষৰ কাম। তাকেইতো, কোন হ'ব পাৰে? বিনোদন, আহি পালা? তুমি অনা কাপোৰযোৰ চালোঁ, বৰ ভাল লাগিছে। থেংক ইউ। ভাল লাগিলেনো কি হ'ব, এইকেইদিন মনটোৱেই ভাল নহয়। কিয় বৌ, গা বেয়া নেকি? গা বেয়া নহয়, মনটোহে ঠিক নাই। কিন্তু কিয় বৌ? সেইটো এতিয়াই ক'ব নোৱাৰিম, আগতে মা আহক, তাৰপিছত ক'ম। এনেকুৱানো কি কথা যে তুমি ঘৰৰ সকলোৰে আগত ক'ব নোৱাৰা? আছে, এটা বহুত ডাঙৰ কথা আছে। বিনোদন, মা, অথনি পিয়ন্তনে চিঠি এখন দি থৈ গৈছে, তোৰ নামত আহিছে, চাচোন কিবা জৰুৰী হ'ব পাৰে। কি হ'ল ভাইটি, তই একো নক'লি যে? চাওঁ চাওঁ মা, এই আপুনি চাওকচোন শকুন্তলাৰ ফটো দেখোন। শকুন্তলা কি এইবোৰ? চাওঁ মা, কি ফটো? হে ভগৱান, এইবোৰ কি? মই কি হৈছে একো বুজি পোৱা নাই মা। কিয়,
কালি তুমি স্কুললৈ যাওঁতে সেইযোৰ চাদৰ মেখেলা পিন্ধি যোৱা নাছিলা জানো? মই গৈছিলোঁ কিন্তু মই এইবোৰ কি দেখিছোঁ শকুন্তলা? মই নথকা অৱস্থাত মানে এইবোৰ চলি থাকে? এইখন ঘৰৰ বোৱাৰী হৈ এইবোৰ কৰিবলৈ তোমাৰ লাজ নালাগে? মোৰ কাৰণে একো দুখ নাই মা। মানে মা কি হৈ আছে মই একো ধৰিব পৰা নাই। মানে মই হ'ব তুমি আৰু কোনো কথাৰ চাফাই দিব নালাগে। আপোনালোকে মোৰ কথাটো শুনকচোন। তোমাৰ একো কথা শুনিবলৈ নাই, ওলাই যোৱা ইয়াৰ পৰা। মই নথকা অৱস্থাত মানে এইবোৰ চলি থাকে? এইখন ঘৰৰ বোৱাৰী হৈ এইবোৰ কৰিবলৈ তোমাৰ লাজ নালাগে? মোৰ কাৰণে একো দুখ নাই মা। মানে মা কি হৈ আছে মই একো ধৰিব পৰা নাই। মানে মই হ'ব তুমি আৰু কোনো কথাৰ চাফাই দিব নালাগে। আপোনালোকে মোৰ কথাটো শুনকচোন। তোমাৰ একো কথা শুনিবলৈ নাই, ওলাই যোৱা ইয়াৰ পৰা। মোক ক'বলৈতো দিয়ক। বিনোদনে কি কৈছে তুমি শুনা নাই জানো? আচলতে মই তোৰ যোগ্যই নাছিলোঁ। তোক মই কেতিয়াও বিয়া কৰাব নোৱাৰোঁ। কি কৰিম, পৰিস্থিতিয়ে এনেকুৱা য'ত মই এই সিদ্ধান্তটো ল'বলৈ বাধ্য হৈছোঁ। কিন্তু এটা কথা, মই যাকেই বিয়া নাপাতোঁ মই সদায় তোৰ হৈ থাকিম। তোক মই কেতিয়াও পাহৰিব নোৱাৰোঁ শেৱালি। পাৰ যদি তই মোক ক্ষমা কৰি দিবি। বহুত ভাল পাওঁ আৰু বিয়াও মই তোকে কৰাম।